Hello viewers, স্বাগতম জনাইছো মোৰ চেনেল viewers। আজি মই কম যে আপোনাক WhatsAppৰ আপুনি নৰ্মালি আপোনাৰ ফোনত আপুনি এটাই ব্যৱহাৰ কৰে, কিন্তু আজি মই কম যে আপোনাক এটা নহয় দুটা নহয় আপুনি তিনিটাকে WhatsApp একাউণ্ট আমি এটাতে ব্যৱহাৰ কৰিব। সেইটো কেনেকৈ আপুনি চাই থাকিব। এটা হ'ল আপোনাৰ নৰ্মালি যিটো আপুনি চবৰে ফোনত এটা অলৰেডি থাকে, সেইটো আপুনি ব্যৱহাৰ কৰিব পাৰে। আৰু দুটা হ'ল আপুনি ছেটিং কৰি ল'ব লাগে, যিটো আপোনাৰ ছেটিঙত গৈ যিটো ডুৱেল মেছেজাৰ একাউণ্ট হয় সেইটোত আপুনি গৈ অন কৰিব লাগিব, তেতিয়া 2 নম্বৰ WhatsAppটো আহিব। আৰু 3 নম্বৰটো হ'ল GB WhatsApp। হয় বন্ধু, হয়তো আপোনালোকে GB WhatsAppৰ কথা শুনা নাই, তো এইটো আপুনি প্লে ষ্টৰত নাপাব। ইয়াৰ কাৰণে মই পিছত এটা GB WhatsAppৰ বিষয়ে মই এটা ভিডিঅ' বনাম যে তাত কি আছে বস্তু আৰু কেনেকৈ ডাউনলোড কৰিব পাৰিব। যিটো আমাৰ নৰ্মালি WhatsApp আছে তাতকৈতো GB WhatsApp বহুত হাই ৰেংকৰ হয়, তাত বহুত ধৰণৰ ফেচিলিটি আছে। তাত আপুনি বহুত কিছুমান নৰ্মালৰ নিচিনা নকৰা কাম আপুনি হেল্প কৰিব পাৰিব। তো সেইটো ইয়াৰ নেক্সটত মই সেইটো ভিডিঅ' বনাই আপোনাক ক'ম। তো এই তিনিটা আপুনি কেনেকৈ এতিয়া আপোনাৰ তিনিটা একাউণ্ট WhatsApp একাউণ্ট আপোনাৰ মই কেনেকৈ ব্যৱহাৰ কৰিব, আপুনি কেনেকৈ চলাব, তো আপোনাক মই দেখুৱাই দিম। চাই থাকিব মোৰ ভিডিঅ'টো শেষলৈকে আৰু ছাবস্ক্ৰাইব কৰিব। सब्सक्राइब करें और बेल आइकन को जरूर दबाएं।